এ মজা হেল্ল' অসমবাসী ৰাইজ তো কেনে আছে আপোনালোক অসমীয়া জাতিৰ যিমান উন্নতি হৈ আছে সিমান অসমীয়া ফকতীয়া চঙ বৃদ্ধি পাই আছে সেইকাৰণে আপোনালোকৰ স্বাস্থ্যৰ কথা মনত ৰাখি আপোনালোকৰ কাৰণে অসমবাসীৰ হকে লৈ আহিছো এক নতুন সিৰিজ যাৰ নাম হল এইবোৰ কেনে গীত যিসকলে মোৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই এই সিৰিজটো চাই ল'ব তো আৰম্ভ কৰিছো আচ্ছা এটো হৈছে ফালতু গান হা কিন্তু ভাইটি তুমি এটো কি কৰিলা তোমাৰ গুটি দুটাৰ ওজন বহুত বেছি হল নেকি এনেকুৱা যদি তুমি ৰিয়েল লাইফত কৰিলা হয় তেনেহলে তোমাৰ কেনে অৱস্থা হল হয় ফালতু বুলি না ভাবিবা ক্ৰেডিট মোৰো আছে তিনি চাৰিজনী ছোৱালী মোৰ ঘূৰে পাছে পাছে মানিছো তুমি আলতু ফালতু জালতু পালতু যি গান বনাইছা কিন্তু এইবোৰ কি মানুহৰ শ্ৰেণীত পঢ়া নে নাই তুমি ভাইটি বাইকত উঠাই লৈ যাম তোমাৰ ঘণ্টু বজাই বজাই ৰাস্তা মাজত ট্ৰেফিক জামত ভাল লাগে বহুতো ডিছ ব্ৰেক মাৰিলে উমান পজাই তোমাৰ বুকুত ফালতু ডিছ ব্ৰেক মাৰি ছোৱালীৰ বুকুৰ ল'ব বিচাৰিছা আৰু নিজকে ফালতু বুলি কোৱা নাই তই অকল ফালতু নহয় তই লাউৰা চোদা কেলা নহয় মই ফালতু এইখিনিলৈকে তো ঠিক আছে এতিয়া মই এনে এটা গীতৰ কথা ক'বলৈ বিচাৰিম যিটো আলতু ফালতু যাই বেলাকে তালতু এইটো গীত সঁচাকে ফালতু নহয় তোমালোকে মোক কোৱা কোনো এটা গান কেলা দি আৰম্ভ হ'ব পাৰে জানো আৰে এইটো কোনো গান হ'ব পাৰে নেকি আৰে ৰে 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 সিৰিয়াসলি পৃথিৱীত এনে ধৰণৰ কোনো গান আছে নেকি ভিখাৰী পৰিয়ালত খোৱা পিন্ধাৰ কি যে অভাৱ এক ডজন মান ল'ৰা ছোৱালী এইটো গানৰ মাজেদি তোমালোকে নিজে প্ৰকাশ কৰিছা তোমালোকে কিমান লাউৰা চোদা সিৰিয়াসলি মই আজিলৈকে ইমান অসভ্য গান কেতিয়াও দেখা নাই মোক চাদা পিনি তাতে দেখিলো জীৱনটো ভাল পালো এজনী বনৰী আবে বাৰে বনৰী বে মাকদা ৰেন্দি থাত বালৰ গীত বনাইছে এইবিলাক গাহৰিৰ পোৱালি কেইটা যিসকলে ছোৱালী মানুহৰ ৰেচপেক্ট কৰিব নাজানে তেওঁলোকৰ গুটি দুটা কাটি পেলালে একো নহয় শেষত মই এটাই কথা ক'ব বিচাৰিম যিসকলে এই গানটো বনাইছে প্ৰডিউচাৰজন এটা ডাঙৰ যি লিৰিক্স লিখিছে সিও এজন যিজনে গানটো গাইছে সি আৰু এজন সো গাইস আজিৰ কাৰণে ইমানেই নহয় তোমালোকৰ কাৰণে ডাঙৰ এটা এনাউন্সমেন্ট কৰিবলৈ গৈ আছো মই নেক্সট ভিডিঅ'ৰ পৰা তোমালোকে মোৰ ফেচটো দেখিবলৈ পাবা হয় ঠিকে শুনিছে বহুত মানুহৰ ৰিকুৱেষ্টৰ ফলত মই এই কামটো কৰিবলৈ গৈ আছো নাজানো কি হ'ব পিছলৈ আশা কৰিম তোমালোকে ভাল পাবা নেক্সট ভিডিঅ'ত মানে মই লাইভ কৰিম তাত মই নিজৰ ফেচটো প্ৰকাশ কৰিম থ্যাংক ইউ গাইস গুড বাই চাৰিওফালে আপোনে আপোন তোমাৰ লাভাৰে লাভাৰ